এষ্ট্ৰলমি যেনেকৈ হাণ্ড্ৰেড পাৰ্চেণ্ট চাইন্স হয় তেনেকুৱা চাইন্স এষ্ট্ৰলজিটো নহয় আঙুঠি পিন্ধিলে মানে বহুত ভাল হ'ব বা আঙুঠিটো লোৱা কাৰণে তেখেতে বহুত ভাল হৈছে এইটো মিছা কথা দুই মেট কাৰ চৰকাৰ আহিব হিমন্ত বিশ্ব শৰ্মা এজন বিগ জিৰ আশা কৰাতকৈ কিছু কম পাব বুলি মই ক'ব খোজো কৰণাৰ আতংক কেতিয়া শেষ হ'ব বুলি ভাবোঁ হিমন্ত বিশ্বজোত বিজয় নিশ্চিত নমস্কাৰ জে চি চি ডিজিটেলৰ বিশেষ অনুষ্ঠান অন্তৰংগলৈ মই মিতালীয়ে আপোনালোকক স্বাগতম জনাইছোঁ প্ৰিয় দৰ্শক আজি আমাৰ সৈতে আছে বিশিষ্ট জ্যোতিষী ডক্টৰ মিথুন ভট্টাচাৰ্য ভট্টাচাৰ্য ডাঙৰীয়া আপোনাক আমাৰ অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ হয় প্ৰথমেই আমি আপোনাৰ পৰা জানিবলৈ বিচাৰিম আপুনি জ্যোতিষ শাস্ত্ৰৰ প্ৰতি কিদৰে আকৰ্ষিত হ'ল আৰু ইয়াৰ শিক্ষা আপুনি ক'ত কেনেকৈ লাভ কৰিলে মই একচুৱেলি নাইনটিন নাইণ্টি নাইন মানত মোৰ নিজৰে অলপ পাৰ্চনেল প্ৰব্লেম আছিল কিবা কিবি আৰু থাকোঁতে আন মানুহে যেনেকৈ যায় এতিয়া যেনেকৈ মোৰ তাতে আহে তেতিয়া মোৰো জানিব ইচ্ছা হৈছিল মই নাইণ্টিন নাইণ্টি নাইনত এষ্ট্ৰলজাৰ তাতে গ'লোঁ তেতিয়া বিখ্যাত এষ্ট্ৰলজাৰ হিৰঙেই আছিল স্পেচিয়েলি আজিকালি বহুত ওলাইছে যদিও তাৰপিছত তেখেত তাতে যেতিয়া গ'লোঁ তেখেত নাই নাই মানে তেখেতে বাহিৰত গৈছে বুলি ক'লে কোৱাৰ পিছত ক'লে এজন স্কুলজাৰ আছে তেখেতৰ নাম শ্ৰীবিঘু ভট্টাচাৰ্য বুলি ত' মই ভাবিলোঁ ইমান দূৰৰ পৰা গৈছোঁ মই গুৱাহাটীলৈকে তেতিয়া তিনি ঘণ্টামান লাগিছিল দুৰ্ধাৰাৰ পৰা মানে আমাৰ ঘৰৰ পৰা যাওঁতে তো যেতিয়া গ'লোঁ তাতে যোৱাৰ পিছত ভাবিলোঁ ইমান দূৰৰ পৰা আহিলোঁ যেতিয়া দেখাই যাওঁ তেখেতকে তেখেতে চাই মোক তিনিটামান ৰমান আখৰেৰে লাইন লিখি দিছিলে আৰু প্ৰথম লাইনটো লিখিছিলে কোনো বন্ধুৰ চাথে গভীৰভাৱে মিলা মিছা কৰবেনা কৰিলে মানে কৰলে পুলিচ কেছ হ'বেই তেনেকৈ প্ৰথম এটা লিখিছিলে তাৰপিছত আৰু লিখিছিলে আপোনাৰ মা আৰু দেউতা কেনে আছে মোক ক'লোঁ ভালেই আছে অকণমান বেয়া হ'ব আৰু ক'লে মানে আপোনাৰ জীৱনত আঠ তাৰিখটো ইমান ভাল নহয় আঠ তাৰিখটো ইমান ভাল নহয় ত' সেইটোত আপুনি সাৱধানে থাকিব যিকোনো আঠ তাৰিখ যিকোনো আঠ তাৰিখ অঁ আঠ তাৰিখটো বেয়া বুলি কৈছে আৰু তাৰপিছত তেখেতে মানে নাইনটি নাইনত টু থাউজেণ্ডত মোৰ আগষ্ট মাহত মোৰ দেউতা ঢুকালে আগষ্ট মাহটো মাহটো হিচাপে আঠ কিন্তু আর তারিখট মোৰ দেউতা আঠ তাৰিখে ঢুকাইছে মিলিলে মই অলপ চিন্তা করি বা কেনেকৈ কল তেওঁ যে কৈছিলে কোনো বন্ধুৰ সাথে গভীরভাবে মিছা করবে না করলে পুলিচ কেছ হবেই মানে প্রেসারাইজ কৰিছে আৰু হবই আৰু তেতিয়া তেতিয়াৰ দিনত দুহেজাৰ চনত মানে দুৰ্গা পূজাত বাছ কালেকশ্যন হৈছিল আজিকালি নহয় তেতিয়া হৈছিলে আৰু বাছ কালেকশ্যন হওঁতে তেতিয়া আমাৰ বাছ কালেকশ্যনৰ দায়িত্বটো মানে মোৰ কিবাত পৰিছিলে আৰু মোক এচিষ্টেণ্ট চেক্ৰেটেৰী থকাৰ কাৰণে মোক কৈছিলে আৰু আপুনি মানে তুমি এইটো কৰিবা আৰু তেতিয়া মোৰ দাদাকেইজনমানৰ লগত মোক মানে শিকাইছিলে আৰু এনেকৈ এনেকৈ কৰিবৰ কাৰণে তো সেই হিচাপে বাছ কালেকশ্যন কৰি থাকোঁতে এজনৰ লগত মানে অলপমান তৰ্ক বিতৰ্ক হৈ মানে মাৰপিট হৈ গ'ল ঘোচাকুছি হৈ গ'ল আৰু তেখেতে আৰু মানুহজন আছিল বাছ এছ'চিয়েচনৰ প্ৰেছিডেণ্ট তেখেতে আৰু কেচ কৰি দিলে কেচ কৰি দিয়াৰ পিছত আমাৰ মানে আমাক ক'লে কমিটিক ক'লে আপোনালোকে এনেকৈ এনেকৈ যোনে যোনে কৰিছে কিবাটো তেওঁলোকক তেওঁক লাগে আৰু তেওঁক নহ'লে এনেকৈ এনেকৈ হ'ব আমাক চাৰিজনক মানে থানালৈকে লৈ গ'ল লৈ যায় আমি গোৱালপাৰাত যাওঁ পিছে আমি চাৰিদিন জেলত থাকিব লগা হ'ল তো তেখেতে যে আমাক ক'লে সেই কথাটো মিলিলে আৰু মানে পুলিচ কেছ হ'বই যে ক'লে সেই কথাটো মিলিলে সেইটো কথাও মিলিলে আৰু তো দেউতা আৰু মাৰ কথাটো ক'লে দেউতা মোৰ ঢুকাল সিটোও মিলিলে এনেকৈ যিখিনি কথা তেওঁ ক'লে কোৱাৰ পিছত মানে মিলাৰ কাৰণে মানে মই ইটোৰ পৰা ভাবিলোঁ তেখেততো মাৰ পেটৰ পৰা এইটো বস্তু শিকি অহা নাই নিশ্চয় তেওঁ ষ্টাডি কৰিছে সেইটো কাৰণে পাৰিছে ময়ো সেনেকৈ এনেকৈ মানে বজাৰত যে পাই দুই টকা তিনি টকাত পাইছিল তেতিয়া নিজৰ হাত নিজে দেখোন নিজৰ ভাগ্যত নিজে দেখোন তেনেকুৱা ধৰণৰ কিতাপবিলাক অকণ অকণ পঢ়ি মানে অনুপ্ৰাণিত হ'ল তেনেকৈ হৈছোঁ তাৰপিছত তেনেকৈ গ'ল অলপ অলপ পঢ়িলোঁ পিছত মই টু থাউজেণ্ড ফ'ৰ মানত মই কিৰং চাহ তাতে পঢ়িছিলোঁ কিৰণ চাওঁ তাতে ছাৰে পঢ়োৱা নাছিলে তেওঁৰ চন্দ্ৰত কুমাৰ দত্ত দত্ত বুলি এজন ছাৰ আহিছিলে তেখেতে পঢ়াইছিলে পিছত টু থাউজেণ্ড ফ'ৰৰ লাষ্টৰ পৰাই ফাইভ মানৰ পৰা ক'ব পাৰি আৰু ফ'ৰৰ লাষ্টৰ পৰা মই বিশ্বজ্যোতিষ বিদ্যাপীঠ ভৰলোমুখত তাত প্ৰিন্সিপাল হ'ল ডক্টৰ সুৰজিত হাজৰিকা তেখেতৰ মই পঢ়িছোঁ আৰু পঢ়ি আৰু পি এইচ ডি কৰিছোঁ সেইখিনিয়ে বিজ্ঞানসন্মত নহয় এই ক্ষেত্ৰত আপুনি কি ভাবে এষ্ট্ৰলজি আৰু এষ্ট্ৰনমি দুটা বেলেগ বেলেগ বস্তু জ্যোতিৰ্বিজ্ঞান আৰু জ্যোতিষাস্ত্ৰটো অলপ বেলেগ বেলেগ বস্তু হয় ত' এষ্ট্ৰলজিটো সম্পূৰ্ণ ছাইন্স বুলি ক'ব নোৱাৰি এইকাৰণে ক'ব নোৱাৰি কিন্তু আপুনি যদি আকাশত বিচাৰে মেঘ বিষ মিথুন কৰ্কট বা ৰাহুক মানে এই বস্তুবিলাক আমি যিবিলাক বিচাৰোঁ সেইটোৱে কল্পনাৰ ওপৰত কৰা এটা শাস্ত্ৰ হয় সেইটো কল্পনা কৰিছোঁ কল্পনা কৰি আমাৰ ঋষি মেনিবিলাকে বনাইছে কিন্তু ছায়েন্সৰ লগতো যথেষ্ট মানে মিল আছে আৰু মিল আছে যথেষ্ট সেইকাৰণে সম্পূৰ্ণ ছাইন্স নহয় যদিও ছাইন্স বুলি ক'ব পাৰি কিন্তু মই সম্পূৰ্ণ ছায়েঞ্চ বুলি ক'ব নোৱাৰোঁ আৰু সম্পূৰ্ণ চাইন্স এতিয়া মানে গ্ৰহৰ যদি ইটো গ্ৰহ এনেকৈয়ে আছে তাৰ কাৰণে এনেকৈয়ে হ'ব তেনেকুৱা ধৰণৰ কথাটো ইয়াত দেখা নাযায় মানে বহুত বস্তু দেখা যায় এই মানুহজনৰ এনেকৈ এনেকৈ গ্ৰহৰ কানেকশ্যন হৈছে মানুহজন এনেকুৱা হ'ব লাগিছিল তেনেকুৱা হোৱা নাই ত' সেই হিচাপে মানে মই ক'ব খোজোঁ মানে চাইন্স হয় যদি মানে সম্পূৰ্ণ চাইন্স নহয় কিছু কল্পনাৰ ওপৰত ডিপেণ্ড কৰা বিজ্ঞান আৰু মানে এষ্ট্ৰনমি যেনেকৈ হাণ্ড্ৰেড পাৰ্চেণ্ট চাইন্স হয় তেনেকুৱা ছাইন্স মানে এষ্ট্ৰলজিটো নহয় আৰু কিছুমানে কয় যে কৰ্ম আৰু ভাগ্য দুয়োটা বস্তুৰ মানে কৰ্মইহে ভাগ্য নিৰ্ণয় কৰে ভাগ্যখন কৰ্মৰ ওপৰত নিৰ্ভৰশীল কিন্তু কিছুমানে ভাবে যে নহয় ভাগ্যখন ভাল হ'লে সকলো ভাল না ভাগ্যটো বেলেগ বস্তু কৰ্মটো কৰিবই লাগিব কৰ্ম নকৰাকৈ একো নহয় মিছা কথা এইবিলাক একদম ফাল্টু কথা এইবিলাক কৰ্ম কৰিবই লাগিব বিনা কৰ্মত একো কাম নহয় গোটেইখিনি কৰিব লাগিব এতিয়া কথা হ'ল ভাগ্য কথাটো হ'ল আমাৰ পূৰ্বজন্মৰ ফল এই জন্মত পোৱাতোকে আমি ভাগ্য বুলি কওঁ আমাৰ জ্যোতিষাস্ত্ৰ হিচাপে আমি আগত জন্মগ্ৰহণ কৰিছোঁ তাৰ কিছু ফল আমি এইটোত পোৱাৰ কাৰণে বা এইটোত আমি যি পাইছোঁ সেইটো কাৰণে আপোনাক মানে এই কিবাটোত পোৱাৰ কাৰণে আপোনাক মানে এইটো ভাগ্য বুলি ক'ব আৰু তাৰ আমি এটা একজাম্পল মই আপোনাক দিছোঁ ধৰক এজন মানুহৰ মূৰত চুলি নাই চুলি নাই মানুহজনৰ মানুহজনে ডক্টৰ দেখালে কিবা কিবি কৰে ঔষধ দিলে ঔষধ খালে তেলো লগালে কিবাকিবি বহুত যত্ন কৰিলে বহুতবাৰ ফণি আলেও ডক্টৰে যেনেকৈ কৈছে কৰিলে চেম্পুও কৰিলে ডক্টৰক দেখালে চুলিখিনি মানুহটো নাহিল মানুহজনৰ চুলিটো নাহিলে তেতিয়া মানুহজনে কি ক'ব এই মোৰ ভাগ্যতে নাই বা নহ'ল আৰু ট্ৰিটমেণ্টেই নহ'ল ভাগ্য থ্ৰিটমেণ্টে গণ্ডগোল এটা হৈছে তেনেকুৱা ধৰণৰ কিবা এটা ক'ব আৰু চেষ্টাটো সি কৰিছে কৰ্ম কৰিছে বেচাৰা সেই গোটেইখিনিয়ে তেল লগাব দিছে লগাইছে মেডিচিন খাব দিছে খাইছে চেম্পু কৰিব দিছে কৰিছে আৰু যি যি কৰিব খনিয়াব দিছে তাক খনিয়াইছে কিন্তু নাহিলে এনেকুৱা বহুত কামেই হয় মানুহৰ জীৱনত কিছু কিছু কাম মানুহজনৰ আশা কৰা হিচাপে নাপায় আৰু মানুহজনে ভাগ্যৰ ফলতেই হওক এই <simitation> সময়খিনিত <simitation> <simitation> বহুত বিকাশ হ'ল আমি এতিয়া ধৰক মানে কি একৈছ শতিকাৰ প্ৰায় তৃতীয় দশকত আমি ভৰি দিলোঁ তো এইখিনি সময়ত জ্যোতিষ শাস্ত্ৰৰ প্ৰাসংগিকতা কিমান জ্যোতিসন্মত আপুনি কি ভাবে যুক্তিসন্মতো আছে এতিয়া চাওক জ্যোতিষ শাস্ত্ৰৰ কথা হ'ল জ্যোতিষীৰ কাম হ'ল আমি ভৱিষ্যতৰ কথা ভৱিষ্যতৰ যিখিনি কথা থাকে ভৱিষ্যতবাণী কৰা তো ভৱিষ্যতবাণী আমি যদি কৰিব পাৰোঁ সঠিকভাৱে জ্যোতিষীজনে যদি সঠিককৈ কৰিব খোজে বা কৰিব পাৰে যিমান দূৰ পাৰে কেতিয়াবা তেওঁলোকৰো মিছ মাৰে আমাৰো মিছ মিছ মাৰে এনেকুৱা নহয় আমিতো ভগৱান নহয় আমাৰো মিছ মাৰে তো এতিয়া কথা হ'ল যদি মানুহজনে প্ৰেডিকশ্যনটো ঠিককৈ কৰে কিবা এটা কথা যদি মানুহজনে আগত গম পায় তেনে অলপ পিছত বৰষুণ আহিব ধৰক ঘৰৰ পৰা ওলাই যাওঁতে মায়ে কৈ দিল এই মাইনা বাবা ছাতিটো লৈ যাবি বৰষুণ আহিব পাৰে তো ছাতিটো যদি আগতেই গম পাইছে গতিকেহে ছাতিটো লৈ যোৱাৰ কাৰণে সি ক'তো মানে ৰ'ব লগা নহ'ল আৰামছে নিতিদাকৈ আহি গ'ল ভিজিব নালাগিলে সি আহি গ'ল সি গম পাইছে গোটেইকে গম পাই মানে কিবা কৰিছে ঠিক তেনেকৈ যদি আমি আগতেই গম পাওঁ কিছু কিছু বস্তু আমাৰ এনেকৈ হ'ব বা আমাৰ লাভ এফেয়াৰ্চ হ'লে আমাৰ ব্ৰেকআপ হ'বও পাৰে বা আমি মই জীৱনত দুই তিনিটামান কৰ্ম বাদ দিব লগা হ'ব পাৰে মোৰ এক্সিডেণ্ট হোৱাৰ যোগাযোগ আছে বা এক্সিডেণ্টটো এনেকুৱা ধৰণৰ অলপ যদি কিছু গম পোৱা যায় অলপ সাৱধান হ'ব আৰু সেইকাৰণে যুক্তিযুক্ততা নথকা বুলি মই নকওঁ যদি ভালকৈ প্ৰেডিকশ্যন কৰে এষ্ট্ৰলজাৰজনে তেতিয়া তাৰ যুক্তিযুক্ততা বৰ্তমানো আছে নথকা নহয় এতিয়াও বহুত মানুহে এষ্ট্ৰলজিক বিশ্বাস কৰে বিশ্বাস কৰি এষ্ট্ৰলজাৰৰ ওচৰত যায় তেনেকুৱা আমি পাইছোঁ আৰু হয় এতিয়া আপোনাৰ ওচৰলৈ বহুত মানুহ আহে বহুতে দেখুৱাই হয়তো ফোন কৰিও আপোনাৰ লগত কথা পাতে আলোচনা কৰে আপোনাৰ পৰা বিধান লৈ কোনোবা মানুহৰ এনেকুৱা জীৱনৰ গতি সলনি হৈছে নেকি বিধান লৈ সলনি হৈছে নথকা নহয় তেওঁলোকে কৰ্ম কৰিছে গোটেইখিনি মই আঙুঠিটো দিছোঁ গতিকে তেওঁ দিন ঘূৰি গৈছে তেনেকুৱাই মই আঙুঠি দিছোঁ বা মই কবচ দিছোঁ বা মই অলপ কিবা কৰিছোঁ তাত দিন ঘূৰিছে তেনেকুৱা নাই তেওঁলোকে য'ত মানে যিমান পাৰে ক হাৰ্ড লেবাৰ কৰিছে কষ্ট কৰিছে আমি অলপমান কিবা ইপিন ইপিন হৈ আছিলে আমি এইখিনি গাইড কৰিছোঁ ধৰক আপোনাৰ দোকানটো অলপ এন্ধাৰ হৈ আছিল আমি ক'লোঁ চাৰি পাঁচটা লাইট লগাওক এই কালাৰটো হালধীয়া কৰি দিয়ক অমুক কৰক বা এই এনেকৈ আপুনি বহক কেচ বাক্সতো এনেকৈ লওক দেখিছে তেওঁ অলপ পৰিৱৰ্তন পাইছে তেনেকুৱা হৈছে কিন্তু তেওঁ কষ্ট কৰিছে তাৰ মানে মানে তাৰ ক্ৰেডিটটো যদি মই নিজে লওঁ সেইটো এটা পাপৰ কথা হ'ব আৰু সেইটো তেনেকুৱা কথা নহয় তেখেতে কষ্ট কৰিছে অলপমান তেখেতৰ সেইখিনি সময়লৈকে বেয়া আছিলে এই অলপ প্ৰব্লেম গৈছে আমি কোৱাৰ পিছত অলপমান তেওঁ নিজেও চেষ্টা কৰিছে অলপমান বিহেভটোৱেই চেঞ্জ কৰিছে বা ষ্টাফ যদি কোনোবা ষ্টাফৰ পৰা প্ৰব্লেম আছে চেঞ্জ কৰিছে তেনেকৈ তেখেতে কৰিছে আৰু তাতে মানে আঙুঠিটো পিন্ধিছে গতিকে তেখেতৰ আমোল পৰিৱৰ্তন মানুহবিলাকে ভাবে যে আঙুঠি পাথৰ এটা পিন্ধি দিলে কাইলৈ বেলেগ হৈ যাব তেনেকুৱা নাই পাথৰ আঙুঠি পাথৰ পিন্ধিলে থাৰ্টি টু ফিফটি পাৰ্চেণ্ট কাম কৰে একদম চিধা কথা থাৰ্টি টু ফিফটি পাৰ্চেণ্ট বেছি কাম নকৰে বাকী আপোনাক দিয়া নিয়ম নীতি আপুনি মা দেউতাক সেৱা কৰা নিয়ম নীতি সূৰ্যক সেৱা কৰা বা আপোনাৰ যিটো ধৰ্মত যি থাকে আৰু নিয়মখিনি সেই নিয়মখিনি ভালকৈ কৰিব আপোনাৰ দেউতা মায়ে যেনেকৈ কৰি গৈছে নিয়মবিলাক সেইবিলাক নিয়ম ভালকৈ কৰিলে ভাল হ'ব আর আঙুঠি পিনে মানে বহুত ভাল হব বা আঙুঠি লওয়ার কারণে বহুত ভালো হয়েছে এই মিছা কথা এই ঠিক কথা নহয় আর মিসগাইড হবো মানুষজন কব না তেখেতে কর্ম করেছে তেখেতৰ নসিবতো আছে অকান সময় তো বেড়া লাহে লাহে মানুষের লাহে ভাল হয়েছে বা অল্প আর অল্প ভাল হওয়ার পিছন আরো আৰু মানে একটা সাহস পালে সে কারণে আৰু অল্প চেষ্টা করেছে সেই হিসাবে ভাল হয়েছে ধরনের দেখা গেছে এটা আপনি জ্যোতিষশাস্ত্র মানে কি আপনি প্রফেশনেলি আপনার গতিকে এইটো লাইনত থাকি আপুনি আপোনাৰ অভিজ্ঞতাৰ পৰা কি ক'ব যে অসমত এতিয়া জ্যোতিষাস্ত্ৰক পেছা হিচাপে পেচা হিচাপে ভালেই আছে এইটো পৰিৱেশৰ কাৰণে আগতে আমি জ্যোতিষাস্ত্ৰ জ্যোতিষিত গ'লে আমি সৰু থাকোঁতে জ্যোতিষিত তেওঁলোকক দক্ষিণা দিছিলে এঘাৰ টকা একৈশ টকা এতিয়া ভিজিত দিয়ে ভিজিটটো দিয়ে মানুহক পাঁচশ টকা তিনিশ টকা দুশ টকা যাৰ যেনেকুৱা যি লয় এতিয়া আকৌ এনেকুৱা নাই আৰু চালে এঘাৰ টকা দিব একৈছ টকা দিব ত' সেই ভিজিট এটা ল'ব পৰা হৈছে এইটো মানে আগতে তেনেকুৱা একো নাছিলে ইয়াৰ কিন্তু মূলতে হ'ল মানে এষ্ট্ৰলজিটো যোনটো মানে প্ৰফেশ্যন কৰি খাব পৰা যোনটো ব্যৱস্থা বনাইছে তাৰ মূলতে কিন্তু মই ক'ব খোজোঁ আৰু মই মানে সকলোৱে মানিব লাগিব কথাটো চব এষ্ট্ৰলজাৰে তাৰ মূলতে কিন্তু কিৰয়ং ছাৰে কিৰয়ং ছাৰহে প্ৰথম যে এষ্ট্ৰলজিটো মানে কিবা কৰি এই ভিজিট ল'ব পৰা যে যোনটো ব্যৱস্থা অসমত বা নৰ্থ ইষ্টত সেইটো কিন্তু তেখেতে তেখেতে আনিছে আৰু তাৰপিছত আমি তেওঁৰ পিছে পিছে গৈছোঁ বা বাকীবিলাকে ওলাইছে তেনেকুৱা ধৰণৰ দেখা যায় আৰু হয় ঠিক আছে কথা পাতি ভাল লাগিছে আমি আৰু কথা পাতিম প্ৰিয়দৰ্শক এইখিনিতে সময় হ'ল এটি বিৰতি এক সুন্দৰ প্ৰাকৃতিক পৰিৱেশৰ মাজত জাকিৰোডৰ পশ্চিম নগাঁৱত অৱস্থিত আমাৰ এই জোনবেলি ৰিজৰ্ট আহক সকলোৱে আমাৰ জোনবেলি ৰিজৰ্টৰ সুস্বাদু আৰু থলুৱা পৰম্পৰাগত খাদ্য সম্ভাৰৰ জুতি লওক আৰু তৃপ্তিৰে এসাঁজ খাওক আমাৰ ইয়াত বাৰ্থডে মেৰেজ আৰু অন্যান্য পাৰ্টি অনুষ্ঠিত কৰাৰো সম্পূৰ্ণ সুযোগ সুবিধা উপলব্ধ জোনবেলি ৰিজৰ্ট পশ্চিম নগাঁও অপ'জিট আৰ ডি মটৰছ ফোন নম্বৰ ডাবল এইট ডাবল টু নাইন ফাইভ জিৰ' ফাইভ টু থ্ৰী নাইন ফ'ৰ থ্ৰী ফাইভ জিৰ' ছিক্স ডাবল ওৱান থ্ৰী এইট বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছোঁ ভট্টাচাৰ্য ডাঙৰীয়া আমি এইবাৰ অলপ ৰাজনৈতিক কথা পাতোঁ হয় ৰাজনীতি আৰু জ্যোতিষীৰ সম্পৰ্ক খুব নিবিড় আপুনি হয়তো ভালকৈ জানে হয় দুই মে'ত কাৰ চৰকাৰ একেই কৈছো আজিও সেইখিনিয়ে কওক বেলেগে নকওঁ মোৰ কথা হ'ল হিমন্ত বিশ্ব য'ত বিজয় নিশ্চিত হিমন্ত বিশ্ব য'ত আছে তেওঁলোকৰে চৰকাৰ হ'ব সেইখিনিয়ে ক'ব লগা আৰু হিমন্ত বিশ্ব শৰ্মাৰ কথা আপুনি ক'লেই হয় মই সুধিবলৈ বিচাৰিম যে হিমন্ত বিশ্ব শৰ্মা সন্দৰ্ভত আপোনাৰ জ্যোতিষাস্ত্ৰ কি কয় হিমন্ত বিশ্ব শৰ্মা চাওক প্ৰথম কথা হ'ল ভাগ্যৰ ফালেদি গ'লে হিমন্ত বিশ্ব শৰ্মাৰ এজন বিগ জিৰ' বুলি কওঁ ভাগ্যৰ ভালে এজ এষ্ট্ৰলজাৰ হিচাপে কৈছোঁ মই হিমন্ত বিশ্ব শৰ্মা এজন বিগ জিৰ' ভাগ্যৰ ফালেদি গ'লে দেই এতিয়া কথা হ'ল তেখেতৰ জীৱনৰ ভাগ্য উদয় হৈছে তেখেতৰ বিবাহৰ পিছত স্পেচিয়েলি সন্তানৰ ভাগ্যত ধৰক তেখেতে বিয়াটো ৰিণিকি ভূঞাক বিয়া পাতিছে হয় বিয়াৰ কথা ঠিক হৈছে বা মোটামুটি এটা খাটাং হৈছে দুজনে দুজনে বিয়া হ'ব বা দুখন ঘৰৰ পৰা বিয়া দিব তাৰ পিছৰ পৰা বা তাৰ বিয়া পতাৰ পিছৰ পৰা স্পেচিয়েলি সন্তান হোৱাৰ পিছৰ পৰা তেখেতৰ জীৱনৰ মানে যথেষ্ট পৰিৱৰ্তন আহিছে মানে তেওঁৰ ভাগ্যটোৰ ফালৰ পৰা মই এইকাৰণে বিগ জিৰ' বুলি কৈছোঁ মানে তেখেতৰ পত্নীভাগ্যতে তেখেতে আজি যিখিনি পজিশ্যনত আছে তেখেতৰ সন্তান আৰু পত্নীভাগ্যটোৰ কাৰণেহে তেওঁ এইখিনি পজিশ্যন পাইছে বাকী মা দেউতাততো আশীৰ্বাদ আছে সেইটো মই ক'ব বা ডাঙৰ ভাই ভনীৰ আশীৰ্বাদ আছে আছেই কিন্তু তাৰ আগত কিন্তু হোৱা নাই বিয়াৰ আগত কিন্তু তেখেতৰ মই কিমান চনত বিয়া পাতিছে মই নাজানো কিন্তু মোৰ কেলকুলেশ্যনে কয় আৰু মই যিখিনি কিবা কৈছোঁ তেখেতে বিবাহৰ পিছতে তেখেতৰ মানে মানে ঘনীয়েকৰ ভাগ্যত স্পেচিয়েলি সন্তানৰ ভাগ্যত কিন্তু দেই সন্তানৰ ভাগ্যত এটা সন্তান হোৱাৰ পিছতে হওক বা দুটা সন্তান হোৱাৰ পিছতে হওক স্পেচিয়েলি সন্তান হোৱাৰ পিছত তেখেতৰ জীৱনৰ আমল পৰিৱৰ্তন হৈছে সেইকাৰণেহে মই মানে বিগ জিৰ' বুলি কব মানে কো আর ভাগ্যর ক্ষেত্র হে বাকি তো নর্থ ইস্টরে মানু মানুষ তখন নিজিনা মানে ব্যক্তিত্ব নর্থ ইস্টত অহা মান বছর যে হব মই দেখা নাই হলে তাদের কোনো শিষ্য শিষ্য হলে হব পারে কি দূর না জানো মই তো সেই নর্থ ইষ্টত মানু ইণ্ডিয়াৰো ইন্ডিয়ারও যথেষ্ট নাম আছে মানে ভাগ্যর ফালেদি মানে বিগজে মানে ঘনিয়াকে আর আপনি যিটো মাজতে অনু সুধিলে মোক তখে এস্ট্রলজারক কাক সপাতকে ঘনিয়েক সোধক ঘনিয়ক যদি কয় চিফ মিনিষ্টার পায় বা তখেতে ঘনিয়ে কলে হব গোটাই এইটো একচুয়ালি দলীয় সিদ্ধান্তে হবো এইটা গোটেবিল মুখ্যমন্ত্রীটু যাক সমর্থন করব হব সেই হিসাবে আগবাড়ি যাব কিন্তু যেহেতুকে মেঘ রাশিত রাহু তো যাব ট্রেনজিট হব অ দেড় দুই বছর মান খেলিমেলি আছে স্পেশালি দু হাজার উনিশ সনের লাস্টরপরা আর ধরো আগস সেপ্টেম্বরের পিছরপরা আগষ্ট ছেপ্টেম্বৰৰ পিছৰ পৰা বেছি বেয়া আছে জানুৱাৰী ফেব্ৰুৱাৰীৰ পৰা টু থাউজেণ্ড টুৱেণ্টি টু আগষ্ট ছেপ্তেম্বৰৰ পৰা বেয়া অলপ অলপ হ'ব পাৰে বা দুৰ্গা পূজাৰ পৰা অলপ আৰম্ভ বেয়া হ'ব পাৰে এই বছৰ এই বছৰ বেছি বেয়াটো কিবাৰ পিছত হ'ব মানে জানুৱাৰী ফেব্ৰুৱাৰী টু থাউজেণ্ড টুৱেণ্টি ওৱানৰ পিছত কৰ্মক্ষেত্ৰত কিছু জামেলা বেমেজেনি কিছু পাব আৰু সেইটো ফেমিলি পাৰ্পাজতো হ'ব পাৰে ঘ মানে দলীয় পাৰ্পাছতো হ'ব পাৰে কেনেকুৱা হ'ব সেইটো আৰু মই ভগৱান নহয় তেনেকৈ ক'ব পাৰিম যে মই অলপ কৰ্ম সংস্থানত কিছু খেলি মেলি পাব সেইটো চিয়'ৰ আৰু আৰু আমাৰ নৱগঠিত অসম জাতীয় পৰিষদ আৰু ৰাইজৰ দল তেওঁলোকে কিমান আসন পাব বুলি আপুনি ভাবে এইটো বহুত টাফ প্ৰশ্ন হয় এজন এষ্ট্ৰলজাৰ একচুৱেলি ভগৱান এজন নহয় এষ্ট্ৰলজাৰজন ভগৱান নহয় সেইটোতো বহুত টাফ তেওঁলোকে আশা কৰাতকৈ কিছু কম পাব বুলি মই মানে ক'ব খোজোঁ কিন্তু কিমানটা আসন পাব সেইটো কোৱাটো মোৰ ফালৰ পৰা এইটোও অলপ মুস্কিল হ'ব মই এইটো ক'ব নোৱাৰিম কিন্তু তেওঁলোকে যিমানখিনি আশা কৰিছে সেই তাত তুলনাত ভালে মানে কম পোৱা হেন মোৰ লাগিছে আৰু এ জি পি এ জে পিৰ যোনটো আপোনাৰ চিম্বলটো যিটো আছে মানে ফ্লেগটো যিটো আছে সেই ফ্লেগটো মোৰ দুই এষাৰমান কথা ক'ব লগা আছে কিন্তু ভাল কোনোবা শ্ল' যায় দ্বাৰাই তেওঁলোকে বনাইছে কিন্তু ফ্লেগটোৰ বিষয়ে মানে এই যোনটো ব্লু কালাৰৰ ওপৰত ৰেডটো দিছে এটা ৰেডাৰ আছে আপুনি মাৰ্ক কৰিছেনে নাজানো সেইটো একচুৱেলি কি আমাৰ ৰেড আৰু ব্লুৰ যোনটো কম্বিনেশ্যন গ্ৰহ হিচাপে সেইটো ইমান ভাল নহয় মানে দুটাৰ কম্বিনেশ্যনটো ভাল নহয় তো সেই হিচাপে অলপমান তেওঁলোকে চিন্তা চৰ্চাবিলাক অলপ চেঞ্জ কৰিব লাগিব মানুহবিলাকে তেওঁলোকৰ যিবিলাক লিডাৰশ্বিপত আছে অলপ চেঞ্জ কৰিব লাগিব আৰু এইখিনিয়ে ক'ব লগা আৰু কিমানখন আসন পাব এইটোতো মোৰ ফালৰ পৰা কোৱাটো সম্ভৱ নহয় আৰু মই ক'ব নোৱাৰিম তথাপিও তেওঁলোকে আশা কৰাতকৈ যথেষ্ট কম পাব আৰু অসমত এইবাৰ কোনোবা নেতা উপ মুখ্যমন্ত্ৰী হোৱাৰ সম্ভাৱনা আছে নেকি এইটো টান কুৱেশ টান কুৱেশ্যন সুধিছে আপুনি সেইটো একচুৱেলি এষ্ট্ৰলজাৰে ক'ব নোৱাৰে এইকাৰণে ক'ব নোৱাৰে মই আপোনাক কথাটো ক'লোঁ উপ মুখ্যমন্ত্ৰীৰ যিটো কথাটো সেইটো হ'ল দলীয় সিদ্ধান্ত সেইটো দলেহে নিৰ্ধাৰণ কৰিব দিয়ে নাই নাই ইমান দিনটো নায়েই তো সেইটো আপোনালোকৰ এতিয়া বহুত কেইজন আছে কাক দিয়ে সেইটো মই গোটেইকেই গোটেইকেইজনে কুষ্টিখন মই চাব লাগিব অমুক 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 যিকেইজন আছে জিকিব আহিব এম এল এ হৈ তেওঁলোকৰ গোটেইবিলাক চোৱাৰ পিছতে এওঁৰ পোৱাৰ যোগটো অলপ বেছিকৈ আছে ঠিক আছে ত' সেইটো নোচোৱাকেতো মই উপ মুখ্যমন্ত্ৰী অমুকে হ'ব এইটো কোৱাটো এটা ভুল হ'ব আৰু এটা ভুল মেছেজ ৰাইজক দিয়াৰ নিচিনা হ'ব গোটেইকেইটাতো কুষ্টিমত তাত নাই মই এটা আন্ধাৰতে দলি মাৰি দিলোঁ তেখেতে হৈ গ'ল মই বা দলোঁ তেনেকুৱা কথাটো হ'ব নোৱাৰে গোটেইবিলাক চাব লাগিব আপুনি যদি এটা মোক উল্টাকৈ আৰু প্ৰশ্ন সোধে আপুনি কি যুক্তিত ক'লে সেনেকুৱাতো সুধিব পৰা আছে তেওঁ যে জিকিব বা তেওঁ উপ মুখ্যমন্ত্ৰী হ'ব গ্ৰহৰ কি কানেকশ্যন আছে কি কাৰণে হ'ল সেইটো সুধিলে মই ৰিপ্লাই দিব পাৰিব লাগিবতো মইতো মোৰ ডিফেন্সটো ল'ব লাগিব তো সেই বস্তুখিনিৰ কাৰণে মই কোনে হ'ব সেইটো দলীয় সিদ্ধান্তহে সেইটো একচুৱেলি এষ্ট্ৰলজাৰে ক'ব পৰা বস্তুবোৰ নহয় সেইটো তেওঁলোকৰ দলে যাক যোগ্য বুলি ভাবে তেওঁক দিব আৰু আপোনাৰ জীৱনৰ বিষয়ে মানে এষ্ট্ৰলজীক লৈ যিহেতুকে ডিচকাশ্যনটো এষ্ট্ৰলজিৰ ওপৰত হৈছে তো সেই হিচাপে মানে মই এষ্ট্ৰলজিৰ মানে মোৰ চেম্বাৰত হোৱাৰ কথা কথা কৈছোঁ আজি কেইটামান মাহ আগত মানে বোৱাৰী ল'ৰা বাচ্ছা এটা আঠ বছৰ দহ বছৰমানত আৰু শাহু মোৰ চেম্বাৰত আহিলে তেওঁলোকে বট কৰোঁ টাইটেলটো মই পাহৰিলোঁ বড়োৱে আছিল নে মানে মোচাহাৰিয়ে লিখে নে কিবা এনেকুৱা কিবা টাইটেল আছিল নে কছাৰীয়ে আছিল ঠিক মোৰ মনত নাই আঠমাহমান আগৰ কথা হ'ব তেওঁলোকে মোক সুধিলে মানে মাইকীজনীয়ে সুধিলে আৰু বোলে ছাৰ মোৰ এইটো প্ৰথম বাচ্ছাটোতো ছোৱালী নেক্সট বাচ্ছাটো কি হ'ব মই মই আৰু ক'লোঁ এই বিষয়টো মই নাজানো একেবাৰে নলেজ নাই মোৰ আৰু মই ভগৱানো নহয় মোৰ নলেজ নাই মই এইটো বিষয়ে মই ক'ব নোৱাৰিম আৰু কি ছাৰ কওক না কওক না একদম অলপ চেষ্টা চেষ্টা কৰোঁ কওকচোন চাই কওকচোন আপুনি পাৰিব দিয়ক বোলো মই ভগৱান নহয় মই নোৱাৰিম পিছত মই লাহেকৈ ক'লোঁ মোৰ নিজৰে দুজনী ছোৱালী যদি মই নিজে জানিলোঁ হয় মই দুটা ছোৱালী নহ'ল হয় মই প্ৰথমটো নেক্সটটো মই জানো যিহেতুকে ছোৱালী হ'ব তো ল'ৰাৰ কাৰণে সকলোৱে মই বুলিয়ে নহয় পৃথিৱীত সবেই এটা ল'ৰা এটা ছোৱালীটো বিচাৰে আৰু তাৰ মাজত কপালত যিটো আপোনাৰ ভাগ্য যাৰ ভাগ্যত যি আছে সেনেকৈ হয় কাৰোতো আৰু মই দুটাই ল'ৰা জন্ম দিম বা দুটাই ছোৱালী জন্ম দিম কাইতো সেনেকৈ দিম বুলি দিব নোৱাৰে চব ওপৰৱালাত দান ভগৱানত দান তো তেনেকৈ ক'লো তেখেতে তেওঁ তেওঁলোকে তাৰপিছত মানে শাহুৱে ল'ৰাই একেলগত কিবা কিবি তেওঁলোকৰ ভাষা দিয়ে আৰু বৰ ভাষা দিয়ে কিবা কিবি কৈছে কৈ হাঁহিছে আৰু ভাবিছে তাৰমানে পিছত মই গম পালোঁ লাষ্টত ক'লে আৰু তেখেতে মানে প্ৰেগনেণ্ট আছিলে চাৰিমাহমান আছিল ছোৱালী আৰু বোধহয়ে এনেকৈ আলোচনা কৰিছে নেকি তেওঁলোকৰ ভাষাত মানে তেওঁৰ যদি দুটা ছোৱালী মূৰ দুটা ছোৱালী হ'লে হ'ব আৰু কি হ'ব তাতকৈ বেছিটো একো নহয় তো তেনেকৈ এটা মানে হাহা হাঁহি কৰিছে আৰু তেওঁ নিজেতোৱেই নাজানে আৰু তেওঁৰ যিহেতুকে দুটা ছোৱালীলৈ তেওঁ আছে দেখোন মোটামুটি ভালকৈ সুখে শান্তিয়ে আছে তো মৰৰ দুটা ছোৱালী হ'লে হ'ব আৰু এনেকৈ মানে কিবা এটা মানে পজিটিভ কিবা এটা পাইছেই বোধ হয় তেনেকুৱা মোৰ অনুভৱ হৈছে আৰু হাঁহিছে যিহেতুকে মন বেয়া কৰা নাই এই কথাটো শুনিছে আমাৰ দৰ্শকসকলে ভাল পাব কাৰণ বহুতৰ এনেকুৱা হয় ল'ৰা হ'ব দে ছোৱালী হ'ব হয় সবে জানিব বিচাৰে বিচাৰে হয়তো কিন্তু ঠিক মিলাব নোৱাৰি মিছ মাৰি দিয়ে খুবই মানে মিলাটো অলপ ভালে মানে প্ৰবলেম হয় মই চাইছো আৰু বহুতে চোৱাই প্ৰবলেম হৈ যায় আৰু এইটো অলপ তকদিৰৰ কথা থাকে তো এইটো মানে ক'লে হ'ব তেনেকুৱা নাই আৰু কিছু পুণ্যৰ ফলো থাকে চবখিনি আৰু এইখিনি শেষত আৰু এটা প্ৰশ্ন সেইটো হ'ল এটা শব্দই গোটেই বিশ্বতে তোলপাৰ লগাই আছে সেইটো হ'ল কৰোণা হয় ক'ভিড নাইণ্টিন হয় তো কৰোণাৰ আতংক কেতিয়া শেষ হ'ব বুলি ভাবে আপুনি কি ক'ব কৰোণাৰ আতংক কৰোণাৰ আতংক প্ৰথম কথা হ'ল মই বা এষ্ট্ৰলজাৰসকলে এষ্ট্ৰলজাৰজনৰ কাম হ'ল ভৱিষ্যতবাণী কৰা আজিলৈকে ভাৰতবৰ্ষৰ বা পৃথিৱীৰ কোনো এষ্ট্ৰলজাৰে কোৱা নাই কৰোণা বুলি এটা মহামাৰী আহিব বা কৰোণা বুলি কিবা এটা বীজাণু আহিব যাৰ কাৰণে মানুহে মানুহৰ শত্ৰু মানুহে মানুহৰ লগত থাকিব ন দূৰত থাকিব লগা হ'ব সেইটো কোনো এষ্ট্ৰলজাৰে কোৱা নাই আজিলৈকে না নোটবন্দিৰ কথা কৈছে নে কৰোণাৰ কথা কৈছে কোনোটাই কোনোটাই কোৱা নাই তো এই বিষয়ে কেতিয়া শেষ হ'ব সেইটো কাৰণে ভগৱানক পে' কৰাই ভাল যিটোকে আমি আগত ক'ব নোৱাৰিলোঁ আমি এষ্ট্ৰলজাৰ হিচাপে ফেইলিয়াৰ হৈছোঁ যিকোনো এষ্ট্ৰলজাৰ চবেই ফেইলিয়াৰ হৈছে কোনেও ক'ব পৰা নাই কোনো এটা হিঞ্চ দিয়া নাই বোলে এনেকুৱা হ'ব পাৰে নোটবন্দী হ'ব পাৰে হিঞ্চ দিয়া নাই নে কৰোণা হ'ব পাৰে এটা হিঞ্চ দিয়া নাই তো সেইকাৰণে আমি আটাইয়ে কৰোণাৰ কাৰণে পে' কৰা ভাল আৰু আপুনি যিটো সুধিছে কৰোণা আতংক কেতিয়ালৈকে শেষ হ'ব সেই কথাটো ইমান সহজ নহয় কোৱা কাৰণ আমিতো কেইদিনমান আগলৈকে ভাবিছিলোঁৱেই কৰোণাবোধে মোটামুটি অসমত শেষেই হ'ল কিন্তু বাহিৰততো বেলেগকৈ হ'ল এতিয়া আৰু আৰম্ভ হৈছে তো অসমত শেষ হ'ল বুলি যে গুজৰাটত হ'ব বা দেলহিত হ'ব বা মুম্বাইত হ'ব বা বেংগলত হ'ব সেইটো কথা নহয় সেইকাৰণে কেতিয়া শেষ হ'ব সেই কথাটো মানে মই কৈ দিয়াটো বা এষ্ট্ৰলজাৰ এজনে কৈ দিয়াটো টাফ কথা ক'ৰবাত নহয় ক'ৰবাত থাকিব ইণ্ডিয়াৰ বাহিৰত থাকিব পাৰে কৰোণা শব্দটোতো আৰু য'ত য'ত থাকিব থাকিব পাৰে ক'ৰবাত শেষ হ'ব কোৱাটো মুস্কিল হ'ব কিন্তু আমি কৰোণাটো যেন শেষ হয় তাৰ কাৰণে আপুনি ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিব পাৰোঁ প্ৰাৰ্থনা জনাব পাৰোঁ বা আমি সাৱধান সাৱধানতা অৱলম্বন কৰিব পাৰোঁ এইখিনি কৰিব পাৰোঁ আৰু বাকী শেষ হ'ব কোৱাটো মই নোৱাৰিম মানে মোৰ ফালৰ পৰা কোৱাটো অলপ মুস্কিল হ'ব আৰু আমাৰ অনুষ্ঠান মানে শেষ হোৱাৰ সময় হৈছে প্ৰায় তো আপুনি এতিয়া শেষত দৰ্শকক কিবা ক'বলৈ বিচাৰিব নেকি কওকচোন দৰ্শকক মেছেজ মানে প্ৰথম কথা হ'ল ক্লায়েণ্টবিলাকেই হওক বা যিকোনো দৰ্শকেই হওক বা প্ৰত্যেকজন মানুহেই হওক মই এটা কথাই ক'ব খোজোঁ এষ্ট্ৰলজাৰজন কোনো ভগৱান নহয় তেওঁ আপোনাৰ মোৰ দৰেই মানুহ আপুনি সাংবাদিকতা ভালকৈ পঢ়িছে সেইটো আপুনি জানে আপোনাৰ নলেজ আছে মই এষ্ট্ৰলজি পঢ়িছোঁ তাৰ ওপৰত মোৰ অকণমান নলেজ আছে এষ্ট্ৰলজাৰজনক ভগৱান নামাৰিব তেখেতে কৈছে বুলিয়ে হ'ব বা তেখেতে কৈছে বুলিয়ে নহ'ব তেনেকুৱা কথা নাই আপুনি চেষ্টা কৰি যাওক মা দেউতাৰ আশীৰ্বাদ লওক ভগৱানক ওপৰৱালাক প্ৰাৰ্থনা কৰক চেষ্টা কৰিলে অকণ দেৰিকৈ হ'লেও হ'ব সেইখিনিয়ে আৰু কেতিয়াবা এষ্ট্ৰলজাৰজনে মানে অলপমান নিগেটিভ ক'ব লগা হয় মানে এইকাৰণেই আমি নিগেটিভ কওঁ কথাটো অলপ ভালকৈ নিগেটিভ ক'লে মানুহজনে অলপ সাৱধান সাৱধান হ'ব আৰু সেইকাৰণে আমি কিছু নিগেটিভ ক'ব লগা হয় বাধ্য হওঁ আৰু আমাক মানে সেইবিলাক আমি ক'ব লাগিব আৰু এইখিনি ভালটো যেনেকৈ কওঁ আমি বেয়াটোও ক'ব লাগেই আৰু তেতিয়া সাৱধান হ'ব মানুহজনে তেতিয়া সাৱধান হ'লে তেওঁৰ বিপদটো অলপ কমকৈ হ'ব বা তেওঁ গম পাব এনেকৈ এনেকৈ ধৰক যিকোনো বস্তুতে তেওঁ ফেচ কৰাতে অলপমান ভগৱান ভালে আৰু সাধাৰণ ভাবক হিচাপে ভট্টাচাৰ্য ডাঙৰীয়া আপুনি ইমান ব্যস্ততাৰ মাজতো আমাক আজি সময় দিলে এইখিনি সময় দিয়াৰ বাবে আপোনালৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ প্ৰিয় দৰ্শক আমাৰ সৈতে সেয়া আছিল বিশিষ্ট জ্যোতিষী ডক্টৰ মিথুন ভট্টাচাৰ্য তেনে এজন ব্যক্তিত্বৰ সৈতে আমি পুনৰ লগ পাম আমাৰ পৰৱৰ্তী খণ্ডত অন্তৰংগ অনুষ্ঠানৰ সৈতে আজিলৈ অনুষ্ঠান ইমানতে সামৰিছোঁ নমস্কাৰ